নমস্কার স্টুডিওত মই পরিমিতা আৰু আজিৰ দিনটো এটা গুৰুত্বপূৰ্ণ খবৰ লৈ স্বাগতম জনাইছো আজি ৰাজ্যৰ আটাইকেইখন জিলাৰ তিনিটা ভাগত যেটো ভগুৱা হৈছে আটাইকেইখন জিলা তিনি ভাগত বিভক্ত কৰাৰ বাবে সমগ্ৰ জিলাসমূহত এই তিনি ভাগত বিভক্ত কৰা জিলাসমূহত পৃথকে পৃথকে বলৱৎ হ'ব নতুন নিয়ম কিন্তু কিয় আৰু কোট কোট কেনে ধৰণৰ নতুন নিয়ম বলৱৎ হ'ব আমি লৈ আহিছো এই মুহূৰ্তত হে সন্দৰ্ভত সবিশেষ খবৰ ৰাজ্যৰ সাত জিলাত সম্পূৰ্ণ কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে আজিৰে পৰা ৰাজ্যত বলৱৎ হ'ব নতুন নীতি নিৰ্দেশনা সমগ্ৰ ৰাজ্যত নহয় মাত্ৰ পূৰ্বৰ দৰে একাংশ জিলাসমূহত বলৱৎ থাকিব তিনি ভাগত বিভক্ত কৰা হৈছে জিলাসমূহক সাত জিলাত এসপ্তাহৰ বাবে সম্পূৰ্ণ কনটেইনমেণ্ট জোন গোলাঘাট গোৱালপাৰা যোৰহাট শোণিতপুৰ বিশ্বনাথ মৰিগাঁও লখিমপুৰত কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে ষোল্লখন জিলা দুপৰীয়া দুই বজাৰ পৰা পুৱা পাঁচ বজালৈ সান্ধ্য আইন বলৱৎ হ'ব সেইকেইখন জিলা হৈছে বৰপেটা শিৱসাগৰ ডিব্ৰুগড় নগাঁও খোজাই তিনিচুকীয়া কাৰ্বি আংলং কোকৰাঝাৰ আৰু তাৰ লগতে আছে নলবাৰী বাক্সা বজালি ধেমাজি কাছাৰত আৰু দুপৰীয়া এক বজালৈ খোলা থাকিব দোকান আৰু দুই বজাৰ পৰা সান্ধ্য আইন বলৱৎ হ'ব পাঁচদিনা পুৱাৰ পাঁচ বজালৈ আৰু শিৱসাগৰ আৰু ডিব্ৰুগড়ত চোকা নজৰ ৰাখিব প্ৰশাসনৰ আনহাতে এঘাৰখন জিলাত বিয়লি পাঁচ বজাৰ পৰা পুৱা পাঁচ বজালৈ সান্ধ্য আইন বলৱৎ থাকিব এই জিলাকেইখন হৈছে ধুবুৰী কামৰূপ মহানগৰ দক্ষিণ হালমাৰা মাজুলী বঙাইগাঁও চিৰাং ওদালগুৰি পশ্চিম কাৰ্বি আংলং ডিমা হাছাও হাইলাকান্দি আৰু চৰাইদেউত সন্ধিয়া পাঁচ বজাৰ পৰা বলৱৎ হ'ব পুৱাৰ পাঁচ বজালৈ সান্ধ্য আইন শিক্ষানুষ্ঠান প্ৰশিক্ষণ কেন্দ্ৰ পূৰ্বৰ দৰে ৰাজ্যত বন্ধ থাকিব বিবাহৰ ক্ষেত্ৰত পূৰ্বৰ দৰে নিৰ্দেশনা বাহাল থাকিব যাতায়াত ব্যৱস্থা বৰ্তমানেও বন্ধ ৰখা হৈছে আৰু যিহেতু কামৰূপ মেট্ৰত পুনৰ বৃদ্ধি হৈছে সংক্ৰমণ তাৰ বাবে জনসাধাৰণক সকলো ক্ষেত্ৰতে সাৱধানতা অৱলম্বন কৰিবলৈ সজাগ সচেতন হ'বলৈ অনুৰোধ জনাইছে কালিৰ দিনটোত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এক সংবাদমেল আয়োজন কৰি আন্তঃজিলা যাতায়াত বন্ধ থাকিব যেতিয়ালৈকে পুনৰ চৰকাৰৰ ফালৰ পৰা খোলা নিদিয়ে তেতিয়ালৈকে আন্তঃজিলা যাতায়াত বন্ধ থাকিব আৰু পূৰ্বৰ দৰেই থাকিব বাকী নীতি নিৰ্দেশনা আনহাতে জনসমাৱেশ নকৰিবলৈ সকলোকে আহ্বান মাস্ক পৰিধান কৰা চেনিটাইজাৰ ব্যৱহাৰ কৰা আৰু সামাজিক দূৰত্ব মানি চলা ইত্যাদি আৰু কনটেইনমেণ্ট জ'নত থকা লোকসকলক খাদ্য সামগ্ৰী ৰেচন প্ৰদান কৰা হ'ব আমি জনাই আছো এই মুহূৰ্তত আজিৰে পৰা ৰাজ্যৰ বিভিন্ন জিলাসমূহক তিনিটা ভাগত বিভক্ত কৰি এইসমূহ জিলাত পৃথকে পৃথকে নতুন নীতি নিৰ্দেশনা বলৱৎ হ'ব সাতখন জিলাত এসপ্তাহৰ বাবে সম্পূৰ্ণ কনটেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে গোলাঘাট গোৱালপাৰা যোৰহাট শোণিতপুৰ আৰু বিশ্বনাথ চাৰিআলি মৰিগাঁও লখিমপুৰত কনটেইনমেণ্ট জ'ন ষোল্লখন জিলাত দুপৰীয়া দুই বজাৰ পৰা পুৱা পাঁচ বজালৈ সান্ধ্য আইন বলৱৎ হ'ব সেইকেইখন জিলা হৈছে বৰপেটা শিৱসাগৰ ডিব্ৰুগড় নগাঁও খোজাই তিনিচুকীয়া কাৰ্বি আংলং কোকৰাঝাৰ নলবাৰী বাক্সা বজালি ধেমাজি কাছাৰ আৰু এই জিলাকেইখনত দুপৰীয়া এক বজালৈ খোলা থাকিব দোকান শিৱসাগৰ আৰু ডিব্ৰুগড়ত চৰকাৰৰ চোকা নজৰ ৰাখিব বা প্ৰশাসনৰ চোকা নজৰ ৰাখিব কিয়নো এই জিলাকেইখনতো সংক্ৰমণৰ হাৰ যথেষ্ট বৃদ্ধি পাইছে শিৱসাগৰ আৰু ডিব্ৰুগড়ৰ আৰু লগতে এঘাৰখন জিলাত শিৱসাগৰ ডিব্ৰুগড়ত যদিও এক বজালৈ দোকান খোলা থাকিব যদিও শিৱসাগৰ ডিব্ৰুগড়ত কিন্তু প্ৰশাসনৰ চোকা নজৰ ৰাখিব আৰু এঘাৰখন জিলাত বিয়লি পাঁচ বজাৰ পৰা পুৱা পাঁচ বজালৈ সান্ধ্য আইন বলৱৎ হ'ব ধুবুৰী কামৰূপ মহানগৰ দক্ষিণ হালমাৰা মাজুলী বঙাইগাঁও চিৰাং ওদালগুৰি পশ্চিম কাৰ্বি আংলং ডিমা হাছাও চৰাইদেউ হাইলাকান্দি আদিত দুপৰীয়া সন্ধিয়া পাঁচ বজাৰ পৰা বিয়লি পাঁচ বজাৰ পৰা পাঁচ বজালৈ সান্ধ্য আইন বলৱৎ হ'ব সমগ্ৰ ৰাজ্যত শিক্ষানুষ্ঠান আৰু প্ৰশিক্ষণ কেন্দ্ৰসমূহ বন্ধ থাকিব বিবাহৰ ক্ষেত্ৰত পূৰ্বৰ নিৰ্দেশনা বাহাল থাকিব আৰু কামৰূপ মেট্ৰ'ত পুনৰ বৃদ্ধি হৈছে যিহেতু সংক্ৰমণ সকলোকে সজাগ সচেতন হৈ থাকিবলৈ অনুৰোধ চৰকাৰৰ আৰু পূৰ্বৰ দৰে যাতায়াত বন্ধ থাকিব আৰু কিছু নীতি নিৰ্দেশনা পূৰ্বৰ দৰে থাকিব জনসমাৱেশ নকৰিবলৈ সকলোকে আহ্বান আৰু কনটেইনমেণ্ট জ'নত থকা লোকসকলক খাদ্য সামগ্ৰী ৰেচন প্ৰদান কৰা হ'ব আৰু সমগ্ৰ ৰাজ্যৰ সাতখন জিলাত ইতিমধ্যে সম্পূৰ্ণ কনটেইনমেণ্ট জ'ন হিচাপে যিহেতু ঘোষণা কৰা হৈছে এই জিলাকেইখনৰ সকলো জনসাধাৰণে যাতে সজাগ সচেতন হৈ থাকে অনাগত সময়ত তেওঁলোকে যাতে এই মহামাৰীৰ পৰা শীঘ্ৰে পৰিত্ৰাণ পায় আমি তাৰে আশা কৰোঁ লগতে সমগ্ৰ ৰাজ্যৰ বাকীকেইখন জিলাৰ জনসাধাৰণেও যাতে এইসমূহ নীতি নিৰ্দেশনা মানি চলে আৰু যিসমূহ নীতি নিৰ্দেশনা মানি চলি জনসাধাৰণে যাতে চৰকাৰক কভিডক
প্ৰতিহত কৰাৰ ক্ষেত্ৰত যাতে সহায় কৰে আৰু কামৰূপ মেট্ৰোবাসীৰ বাবেও আছে জৰুৰী বাৰ্তা কিয়নো কামৰূপ মেট্ৰোবাসীৰ জনোৱা হৈছে যে কালিৰ দিনটোতে এটা মন্তব্য কৰিছে মন্ত্ৰী কেশৱ মহন্তই কোৱা হৈছে যে কামৰূপ মেট্ৰ যেহেতু পূৰ্বৰ কেইটামান দিনত যথেষ্ট হ্ৰাস পাইছিলে যদিও পুনৰ বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ গতিকে এই কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিততে যাতে জনসাধাৰণে কিন্তু এই নীতি নিয়মসমূহ যাতে মানি চলে যদিও বিয়লি পাঁচ বজাৰ পৰা পুৱা পাঁচ বজালৈ সান্ধ্য আইন দিছে ইয়াৰ পূৰ্বে চাৰি বজালৈকে যিহেতু দোকান খোলা থাকিব বজাৰ খোলা থাকিব বা মানুহে অহা যোৱা কৰিব পাৰিব যাতায়াত অব্যাহত থাকিব গতিকে তাৰ পাছতো যাতে জনসাধাৰণে কিন্তু কোভিড প্ৰটকলসমূহ যাতে মানি চলাত হেলা নকৰে আৰু এই কথা অনুৰোধ জনাইছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে অনাগত সময়ত যাতে কোনো ক্ষেত্ৰতে পুনৰ পূৰ্বৰ দৰে পৰিস্থিতি ঘূৰি নাহে কামৰূপ মেট্ৰলৈ ইয়াকে আশা কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে বা প্ৰশাসন বা চৰকাৰে।